নমস্কাৰ মই প্ৰশান্ত বৰশইকীয়া পাৰিজাত নাৰ্চাৰী যোৰহাটৰ হৈ আজি বিশেষ এটা ভিডিঅ' লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ চাহ বাগানৰ যিখিনি নিকটৱৰ্তী মানুহ সেইখিনিয়ে সাধাৰণতে এনেকুৱা এখন কাগজ আপুনি চাহ গছত মানে দাঁতিত যিবিলাক ডাঙৰ যিবোৰ চেট্ৰিবিলাকত মাৰি থোৱা বহুতে দেখিছে বহুতে হয়তো পাৰ্পাছটো জানে হয়তো বহুতে পাৰ্পাছটো নাজানিব পাৰে কিন্তু একেটা কথা আমি হয়তো আমাৰ সাধাৰণ খেতি বাতিটো আমি ঘৰুৱা খেতি বাতিটো আমি ব্যৱহাৰ কৰিব পাৰোঁ আমি সাধাৰণতে যিকোনো সময়ত গৰম বা ঠাণ্ডাকালি যিখিনি আমি পাচলি কৰোঁ তাত পাচলিত বিশেষকৈ লাগি থকা গছ যেনে স্কোৱাছ হ'ব পাৰে লাও হ'ব পাৰে জিকা হ'ব পাৰে কোমোৰা হ'ব পাৰে ৰঙালাও হ'ব পাৰে এইখিনি শস্য আমি যেতিয়া কৰোঁ তাত আমি দেখা যায় যে সাধাৰণতে বৰলে বুনি দিয়া বুলি আমি কওঁ সাধাৰণভাৱে কিন্তু বৰল বুলি নহয় তেনেকুৱা জাতীয় পোক ঢেৰ আছে যিখিনি উৰি ফুৰে সাধাৰণতে উৰি ফুৰি পেলাই সেই পাচলিটো পাৰ্টিকুলাৰ পাচলিটোত আপোনাৰ ফুটি দিয়াৰ লগে লগে প্ৰডাক্টটো কেৰনেট হৈ যায় কেৰনেট হোৱাৰ পিছত তাৰ গ্ৰ'থটো নবহা হৈ গুচি যায় প্লাছ সেই জেগাডোখৰ গেলি গুচি যায় বা যদি আপুনি বজাৰত কোনোবাই বিকিব খোজে তাৰ উচিত মূল্য আপুনি নাপায় কাৰণটো কি যেটো প্ৰডাক্টটো কেৰনে খালে গতিকে তাৰ প্ৰডাক্টটো কোনো তাক আপোনাৰ গ্ৰাহকে আকৰ্ষণ নেদেখুৱায় বা আপোনাৰ ঘৰত হ'লেও প্ৰডাক্টটো নষ্ট হৈ গুচি যায় বা পাচলিটো আপোনাৰ নষ্ট হৈ গুচি যায় কিন্তু যদি এই কাগজখন আপুনি লগাই থয় ইয়াত দুইফালে আঠা থাকে ই কি কৰে যে উৰি যোৱা পোক পতংগখিনি এই কালাৰটোৰ প্ৰতি এট্ৰেক্ট হয় হালধীয়া যিটো কালাৰ দিয়া কাৰণটো সেইটোৱে শস্যৰ মাজত যদি হালধীয়া কালাৰটো দেখিব স্বাভাৱিকতে আপুনি লক্ষ্য কৰিছে এই কাগজখন উজ্জ্বল হৈ থাকে আৰু ইয়াত আহি পেলাই এই কালাৰটোত এট্ৰেক্ট হৈ পেলাই পোকখিনি আহি পেলাই এই পাতটোত লাগি যায় আৰু স্বাভাৱিকতে সেই পোকখিনি লাগি থোৱাৰ লগে লগে সি ওলাই যাব নোৱাৰে ওলাই যাব লগে লগে তাক কণ্ট্ৰলে গুচি যায় গতিকে আপুনি দুটা ইয়াত লক্ষ্য কৰিলে প্ৰথম কথা হ'ল পেষ্টিচাইড ইনচেক্ট কৰা আপোনাৰ খৰচটো নাথাকিলে আৰু দ্বিতীয়তে সেই পোকটো ইয়াত লাগি যোৱাৰ লগে লগে পোকৰ সংখ্যাটো আপোনাৰ কমি গুচি গ'ল ইয়াতে দেখা যায় বহুতে কি কৰে গছত আমি লগাই থব পাৰোঁ বা আমি এনেকৈ খুঁটি এটা লৈ পেলাই এনেকৈ ইয়াৰ মাজেদি এনেকৈ পাৰ কৰি পেলাই লাগি থব পাৰোঁ ইয়াৰ বহুত চাইড আঠা আমি লাগি যাব আৰু এটা কাৰণ ৰাস্তা দেখা যায় বহুতে কি কৰে আমাৰ যদি ঘৰৰ ওচৰত যদি আপোনাৰ পাচলি বাৰীখন থাকে তেনেহ'লে আপুনি যদি বহুতে কয় যে তাত আপুনি লাইট যদি আপুনি লগাই থয় তেতিয়া লাইটৰ পোহৰত এট্ৰেক্ট হৈ পেলাই বা আপুনি জুইকুৰা জ্বলাই থয় সাধাৰণভাৱে যদি জুইকুৰা জ্বলাই থয় সেই জুইত পোহৰত এট্ৰেক্ট হৈ পেলাই পোকবিলাক জুইত পৰিবলৈ আহে আৰু পৰিবলৈ আহোঁতেও এই কাপোৰখনত লাগি যোৱা দেখা যায় সেই এটা উপায় আপোনালোক অৱলম্বন কৰে ঘৰুৱাকৈ এইটো এটা খুব সহজ উপায় আৰু সহজে আপুনি পায় আৰু ইয়াৰ সৰু এনেকুৱা 5টা পিছৰ আপুনি এনেকুৱা পায় এইটো 150-200 টকাৰ ভিতৰত আপুনি এই পিচকেইটা উপলব্ধ এইটো বাগানৰ কাৰণে বা ডাঙৰ কমাৰ্চিয়েল ক্ৰপৰ কাৰণে হয়তো সৰহকৈ ডেফিনেটলি পাব স্বাভাৱিকতে আপুনি পাব ইয়াৰ কোৱাণ্টিটিত কিন্তু মই সৰুকৈ পাবৰ কাৰণে ইয়াক ক'লোঁ যে আপোনালোকৰ 5খন এনেকুৱা কাগজৰ পেকেট পায় আপোনাৰ যদি আপুনি বিচাৰিছে যে ছেফ এটা যদি আপুনি অৰ্গেনিক আপুনি ফুড এটা খাম বুলি ভাবিছে তেনেহ'লে আপুনি এইটো আপুনি পেষ্ট কণ্ট্ৰলৰ এটা ব্যৱস্থা ল'ব পাৰে ইয়াৰ উপৰিও আৰু এটা পদ্ধতি হয়তো বহুতে লক্ষ্য কৰিছে বা বহুতে দেখা নাই জনা মানুহখিনিৰ কাৰণে কোনো অসুবিধা নাই কিন্তু যিখিনি মানুহে নাজানে তেওঁলোকক মই জনাবৰ কাৰণে কৈছোঁ আৰু এটা প্ৰডাক্ট আমাৰ ওচৰত থাকে এইটো হ'ল আপোনাৰ এনেকুৱা এটা প্ৰডাক্ট এইটো প্ৰডাক্টটো মই খুলি পেলাই দেখুৱাইছোঁ ইয়াত দুটা ডিভাইচ থাকে এটা হ'ল এটা ওলমি থকা এটা ডিভাইচ থাকে আৰু এটা বাকচ এটা থাকে আপুনি বাকচটোৰ ভিতৰত এটা প্ৰডাক্ট পোৱা যায় এটা পেকেট এটা পোৱা যায় আৰু পেকেটত এটা বিস্কুট এটা থাকে বিস্কুটটো কি হয় ই খুব গোন্ধায় আৰু গুণটো খুব এট্ৰেক্টিভ বিস্কুট আমি এনেকৈ লগাই দিলোঁ লগাই দিয়াৰ পিছত ইয়াত আমি বন্ধ কৰি দিলোঁ ঢাকোনখন বন্ধ কৰি দিয়া তলত আমি পানী দি থৈ দিলোঁ আৰু গুণটো ওলাই থকাৰ লগে লগে যিকোনো পোক পৰুৱা আহি পেলাই বৰল বা যিকোনো পোক পৰুৱা আহি পেলাই এইটো গুণ পাই পেলাই এই ফুটাটো দি গৈ পেলাই এই গুণটোত এট্ৰেক্ট হয় আৰু আল্টিমেটলি তলত যিখিনি পানী থাকে পানীত এবাৰ পৰি যোৱাৰ পিছত তাৰ পাখিটো যে পানীত লাগি যোৱাৰ পিছত সি আৰু উঠি আহিব নোৱাৰে এইটো খুব সুন্দৰ প্ৰচেষ্টা মই চাইছোঁ ইয়াৰ দি যথেষ্ট পোক পৰুৱা কণ্ট্ৰল হয় আটাইতকৈ ডাঙৰ কথা ইয়াৰ কোনো পাৰ্শ্বক্ৰিয়া নাথাকে বা ইয়াৰ কোনো বেলেগ ছাইডত আপোনাৰ কোনো এফেক্ট নকৰে সেইটো খুব দৰকাৰী কথা এই দুটা মই মাধ্যম আপোনালোকক দিলোঁ আপোনালোকৰ ঘৰুৱা পাচলিৰ কাৰণে মই ভাবোঁ এনেকুৱা আপুনি মিডিয়াম ব্যৱহাৰ কৰিলে আপোনাৰ ঘৰখন ছেফ হৈ থাকিব অন্ততঃ ইনজেক্টিচাইড পেষ্টিচাইডৰ পৰা আপুনি যিখিনি হ'ব পাৰে ৰেচিডুৱেল ইফেক্ট থাকে যদি আপুনি স্প্ৰে কৰে তাৰ পৰা আপুনি বিৰত থাকিব পাৰিব আৰু আপোনাৰ পোক পৰুৱাকেইটা আপুনি নাইকিয়া কৰি পেলাই আপোনাৰ লাও বা জিকা যিকোনো পাচলি বা বেলেগ পাচলি আপুনি খুব আনন্দেৰে খাব পাৰিব এই দুটা বিধি মই আপোনাক জনালোঁ